কথা ৰাবিয়া বেগম, সুৰ ইক্ৰামুল হক। মোৰ স্বপ্নটোৰ ৰাণী আই, মই তোৰ ভাষাতে সপোনবোৰ ৰচো, যদিও মোৰ ব্যৰ্থতা অলেখ। সাহসৰে যাওঁ আগবাঢ়ি ইতিহাসৰ পাঠ মেলি, অলেখ কবিতাৰ জন্ম দিওঁ। তই কোৱাৰ দৰেই জীৱন গঢ়ো, তোৰ চৰণত প্ৰতিদিনে সেৱা কৰি আৰম্ভ কৰোঁ শুভাৰম্ভ কাম। নিদিওঁ তোক দুষ্ট চক্ৰৰ হাতত, প্ৰাণ দিম তোৰ বাবে। আই, প্ৰতিজ্ঞা কৰিছোঁ তোৰ ভাষাতেই সপোন ৰচিম। আই, তোক দুলিয়াই নিদিওঁ বৃদ্ধাশ্ৰমৰ গলিত, লাগিলে ৰক্তৰে ৰঙীন কৰিম দেখাতি। তোক বিক্ৰী নকৰোঁ কোনো অভাৱত পৰি, মই তোৰ গুণৰ তোৰ জ্ঞানৰ অধিকাৰী হ'ব খুজিছোঁ। মোৰ প্ৰেম তোৰ বাবেই চিৰযুগমীয়া। শত্ৰুৰ সৈতে যুদ্ধ কৰিবলৈ যদি তিল তিলকৈ মোৰ মৃত্যু হ'ব লগা হয়, অন্ধকাৰ কাৰাগাৰৰ বুকুত মই মৰণৰ ভাৱেও সাজু হ'ম। মোৰ ভৰ যৌৱনৰ জীৱন সমৰ্পণ কৰিম। তথাপিও আই, মই তোৰ ভাষাতেই সপোন ৰচিম। নোপোৱাৰ তিক্ততা মই হিচাপে নকৰোঁ। আই, তোৰ বুকুত ব্যৰ্থতাৰ বীজ লগাই তেওঁলোকে কবিতা লিখিছে। প্ৰেমৰ প্ৰতীক জ্বলাই আজিৰ পৃথিৱীত মানুহে পোৱা নোপোৱাৰ মাথো কাহিনী ৰচিছে। তাকেই লৈ জনপ্ৰিয়তা অৰ্জন কৰি প্ৰতিযোগিতাত নামিছে। পতন হৈছে মানৱৰ মনুষ্যত্বৰ প্ৰত্যাশিতভাৱে স্বদেশৰ গৰিমা হেৰুৱাইছে মানুহে, ফিতাহী মাৰিছে স্বাধীন হোৱাৰ। আই, মই তোৰ ভাষাতে সপোন ৰচি পৰাধীনতাৰ শিকলি ছিঙি স্বাধীন কৰিম। তোৰ বুকুতে গুজিম শান্তিৰ নোবেল। আৱেগৰ চকুৰ মুক্তি যুদ্ধ কৰি পলায়ন কৰিছে নিজ দায়িত্বৰ পৰা অনেকে নিজৰ জীৱন পৰিৱৰ্তন কৰিবলৈ। দৃষ্টিতে চিত্ৰায়ন কৰিছে কাব্যৰ